তো গাইস ফাইনালি আমি পাই গলো ট্রি হাউস গতি আহক আমি ভিতরে যাও ভিতরত কি আছে পরিবেশ তো আমি ধুনিয়াকে চাইলো আপোনালোক চাই দেখক ভিডিওটো স্কিপ নকৰি ধুনিয়াকৈ বলক আমি প্ৰথমে টিকেট তো কাটিলো টিকেট কাটিব লাগিব এতে কেই টকা বুলি কৈছে বাবা বোলে চাৰি চুকীয়া ত্ৰিশ টকা আৰু বাইকত 20 টকা আৰু মানুহজন সোমালে 20 টকা গতি আমি 40 টকা দি টিকেট এটা কাটিলাম ব্ৰুম বোলা আমি টিকেট চিকেট কাটি ললোঁ আৰু ইয়াত সোমাই এই বস্তু এটা দেখা পালোঁ কি জানেনে এইটো এইটো কি বস্তু আপোনালোকে চাওকচোন এইটো হাতীৰ হাড্ডি হয় কিজানি হয়নে দাদা হা আৰে ভৰি নে কি এখন ভৰি না বা ক'ত পাইছিলি এইটো জংঘলৰ মাজত পৰি আছিল মানে বা বেলেগ মাল দেখিলোঁ আহি সোমাই বেলেগ মাল দেখিলোঁ বা এতিয়া বোলক আমি ট্রি হাউচৰ ভিতৰলৈ গৈ আছোঁ ইয়াতে খাদ্য চাদ্য খাবৰ কাৰণে ওচৰতে ধাবাও আছে ধুনীয়াকৈ বাবা কেনে ভাগৰ লাগি গ'ল ন অলপ ফ্ৰেছ লৈ লওঁ তাৰপিছত আকৌ আমি আৰু ভাগৰ লাগিছে সেইবাবে ইহঁতে নহয় গোটেইকেইটাই বহি আছে ইয়াতে কিন্তু মই আগতে মানে যিটো এক্সাইটমেণ্টত আছোঁ মানে এইটো চাওঁ চাওঁ লাগি আছে গতিকে আমি আগতে প্ৰথমতে চাই লওঁ ট্ৰি হাউচটো তাৰপিছত বাৰু বহা চহা কিবা খোৱা যি কৰোঁ কৰি থাকিম প্ৰথমতে চাব লাগিব গতিকে আহক আমি প্ৰথমতে এইটো উঠিম ৱাও তো বলক গাছ বলক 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 উঠিলোঁ উঠিয়া উঠিয়া চিৰি ইছ ইছ ইয়াৰ পৰা পল্লি হৈছে আৰু ৱাও ৱাও বহুত দিনৰ পৰা শুনি আছিলোঁ গাইছ ফাইনেলি আজি আমি ট্ৰি হাউচ পালোঁ ও কিন্তু একঢ়া পাইছোঁ আৰু আৰু আছে ইয়াতে যাব লাগিব ভিতৰত চাওঁ নয়নে পিছৰ পৰা হাঁহি নাথকিবি কিন্তু ৱাও ৱাও হেল গাইছ ৱাও ফাইনেলি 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 ট্ৰি হাউচৰ ভিতৰত ৱাও ইয়াত বিচনাও আছে ৱা অ' গাইছ মই আজি ৰাতিটো ইয়াতে থাকি যাব মন গৈছে ৱাও এ গাইছ কি ধুনীয়া পৰিৱেশ ইয়াৰ পৰা আমি খিৰিকিৰে চায়ো থাকিব পাৰোঁ দেখোন ৱাও আৰু গাইছ আপোনালোকে যদি ভাবিছে এই যদি গাঁটাটো যদি ৰাতি ইয়াতে থাকোঁতে সৰি পৰোঁ তেতিয়াহ'লে কি হ'ব টেনশ্যন ল'বৰ একো দৰকাৰ নাই এই মালখন যে এই ঢাকনাখন আছে এই ঢাকনাখন ইয়াতে পাৰি দিয়াৰ পিছত টেনশ্যন নাই আৰু ধুনীয়াকৈ আৰু মোৰ এনেকুৱা লাগাই নাই যে মই ইয়াতে চাংঘৰৰ ওপৰত আছোঁ ট্ৰি হাউচৰ ওপৰত আছোঁ আৰু ট্ৰি হাউচ কিয় হ'ল এই গছডালে মেইন এই গছডালে এই ঘৰটো ৰাখি থৈ আছে আৰু ইয়াক মানে যোনে ইয়াক মানে বনাইছে না সি চেলুত চেলুত বাপ ৰে বাপ এইটো সৰুটো আৰু ডাঙৰটো চাওঁ বোলক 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 সোনকালে ৱাও বোলক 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 আৰু যদি বহিবা চবে ইচ্ছা আছে চকীও আছে বা ও গাইছ মই এতিয়া নামি যাবহে ভয় লাগছি মই এনেকৈ যাওঁ নামি নে এনেকৈ যাওঁ নামি তাকে ভাবিছোঁ কোনফালে নামি যাওঁ কিন্তু মোৰ পিছ যিদি নামবা মোৰ ভয়ো লাগছি এনেকৈ যাওঁ নেকি এনেকৈ যাওঁ নেকি লাহে লাহে সঁচাকৈ ভয় লাগিছে বেয়াত গাইছ ফাইনেলি বাৰু একখণ্ড নামি আহিলোঁ উফ ফাইনেলি বাৰু আমি তাৰ পৰা নামি আহিলোঁ এতিয়া আমি এটা বেলেগ জেগাত যাম ইয়াতে বস্তু এটা দেখা পাইছোঁ ঘোঁৰা হৰ্চ ৰাইডিঙো হয় কিজানি চাই আহোঁ একবাৰ কি আছে এইফালে হওক তো গাইছ ইয়াতে আপোনালোকে ধুনীয়াকৈ দুখন মাল আছে এখনত কোনোবা এটা বহি থাকিব ওচৰত আৰু এখনত আপুনি বহি থাকিব ধুনীয়াকৈ বহি বহি এনজয় কৰিব পাৰে ইয়াতে কথা পাতিব পাৰে গতিকে ধুনীয়া লাইক এটা কৰি দিয়ক আৰু আছে দেখুৱাবলৈ বদ্ৰেকা ঘৰটো দেখুৱাব আছে মানে ডাঙৰ ঘৰটো আমি যাই আছোঁ এতিয়া ৱাও তো গাইছ এতিয়া আমি হৰ্চ ৰাইডিঙৰ ওচৰত আহিছোঁ দাদা ঘোঁৰা আপোনালোকে চলাই নেকি হা এটা নাম হৈছে ৰাজা
বগা ঘোড়াটোৰ নাম হৈছে ৰাজা আৰু কোলা ঘোড়াটোৰ নাম হৈছে বাদল গতিকে আমাৰ হৰ্চ ৰাইডিং হৈ গ'ল আমি হৰ্চ ৰাইডিং নকৰোঁ এতিয়া বেলেগ সময়ত বেলেগ জেগাত কৰিম এতিয়া আমি বদ্ধে কাৰ মানে ডাঙৰ ঘৰটো চাবলৈ যাওঁ বলক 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 গাইজ আমি সৰু ঘৰটো চাই আহিলোঁ এতিয়া আমি ডাঙৰ ঘৰটোত যাম বলক আমি ডাঙৰ ঘৰটোত উঠি গৈ আছোঁ ইফালে নয়নে ব্লগ বনাই আছে বঢ়িয়া ৱাও মজা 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 ইমান ধুনীয়া এটা কি গছ বাৰু বাহ ইমান ডাঙৰ ঘৰটো এইডাল গছে ৰাখি আছে বাহ কি পৰিৱেশ এই তো গছ বল আমি ভিতৰত সোমাই যাওঁ ৱাও এইফালেও যাব পাৰি নেকি এইফালে ওপৰত যাব পাৰি প্ৰথমতে আমি এইটো গছ চাই লওঁ বাৰু কি আছে ইয়াতে সঁচাকে কাপোৰ চাপোৰ ঐ বা বিচনা চিচনা আছে নেকি আচ্ছা আছে চব ফেচিলিটি চব ফেচিলিটি আছে আৰু বিন্দাস এইফালৰ পৰা ধুনীয়াকৈ এনেকৈ বাহিৰৰ পৰিৱেশটো চাই চাই ঠাণ্ডা ঠাণ্ডা খাই ঠাণ্ডে ঠাণ্ডে হাৱা বা মজা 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 এইফালে বাৰু শ্বুটিং চলি আছে এয়া অলপ পুৰা শ্বুটিং টুটিং হৈ আছে আৰু এইফালে ওপৰত যাম এতিয়া ওপৰত যাম তাৰে আগতে কিবা এটা বস্তু চাম ইয়াতে কি আছে জানে লেট্ৰিন বাথৰুমো আছে ক'ত আছে ক'ত আছে বা গাছৰ ওপৰত টাইলছ হে কি নহয় এইগিলা গাছৰ ওপৰত টাইলছ নাচাকি বৈ গাছৰ ওপৰত টাইলছ হাগা মোটা গা ধোৱা চব বস্তু ইয়াতে ফেচিলিটি চাৰিওফালে আছে বাৰু এতিয়া আমি বাৰু ওপৰত যাওঁ বিল্ডিংটোত গাছৰ ওপৰত বিল্ডিং কিনো এইগিলা এনে কৈ থাকা হে শুনো আজি নিজে দেখিলোঁ তো তাৰমানে কাহিনীটো তালা মাৰা ইয়াতে আৰু তাৰমানে ভাল ভাল লগা আৰু পৰিৱেশ আছে থাকিব পাৰি ৰাতি হানিমুন কৰিব পাৰি এনেকুৱা ধুনীয়া পৰিৱেশত ধুনীয়াকৈ ইয়াতে এনেকৈ বহি লৈ বিন্দাস এইটো ঘৰ যদি মোৰ হ'ল হয় কি মজা লাগিব চাওচোন বাৰু কি পৰিৱেশ একাপ চাহ টেবুল এখন আগত ল'ম কি বিন্দাস গৰম গৰম চাহ ঠাণ্ডা ঠাণ্ডা শীতল শীতল পানী বহুত মানুহ আছে গাছ অলপ দেখাই পাইছে কিন্তু মোৰ আজি ইয়াৰ পৰা যাবা ইচ্ছা জনা নাই একেবাৰে ইয়াতে থাকি যাব যাব লাগিছে চৰিয়া কি কৰা যায় আজি একৰাতি এটা আমি থাকোঁ বুলি ভাবছোঁ এইটো ৰুমত মই থাকিম এইটো এ নাই এটা ৰুমতে থাকিম এটা ৰুমত থাকিম দুটা ৰুম নালাগে এটা ৰুমতে থাকিম পইচাও ভৰিব লাগিব পইচা বেছি যাব না এটা ৰুমত কম পইচা যাব আৰু গৰমৰ দিনত কিজানি বঢ়িয়া লাগিব এটা আমাৰ তাতে বনাই লওঁ নেকি আছে এনেকুৱা গাছ আছে নে কিন্তু গাছডাল কি আছে কিয় বিহৰ গুটি দেখো গাছ মানুহ বহুত আহি আছে আমি ইয়াৰ পৰা নামি যাব মন নাই কিন্তু যাওঁ নাযাওঁ নাজানো আৰু যাবতো লাগিব লাজো লাগে এটা বহুত মানুহ আহিছে যেতিয়াও আহিছে বহুত যাওঁ আমি ইয়াতে বহুত মানুহ আহি আছে এটা সৰু ভাইটি লগ পাইছোঁ তোমাৰ নামটো কি কৈ দিয়া পৱন ভট্ট শুক্লাই অ আমি যে আহিছোঁ শুক্লাই নদীটোৰ কাষত নেকি ঘৰ আগতে আহি পাইছে নাই ইয়াতে আপোনালোক কি শুক্লাই পৰা আহিছে আমি এনে চাব আহিলো আমি এনে চাব আহিলো ও মই দেখাই নাছিলো ইয়াত দুটা ও এইটো আমাৰ শৃংখলা দেখোন নাই ও মাই মজা এইটো টেনচন আছে চব আপোনালোকে আহি ইয়াত জিৰাব পাৰিব বঢ়িয়া ধুনীয়া লাষ্ট এটা আছে
আৰু গাইজ আপোনালোকে যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে এটা লাইক কৰিব, আৰু যদি কিবা বেয়া হৈছে আপোনালোকে কমেণ্ট কৰি জনাব, আৰু যদি অকণমানো ভাল পাইছে তেতিয়াহ'লে আপোনালোকৰ লগ বন্ধুৰ আগত অকণমান ছাবস্ক্ৰাইবটো কৰিবলৈ কৈ আপোনালোকে মোক সহায় কৰি দিব, অকণমান শ্বেয়াৰ কৰি দিব। গতিকে গাইজ বাই বাই, বহুত ভাগৰি জোগাৰি আহিছোঁ এতিয়া, অকণমান হোটেলত সোমাই কিবা অলপ খাই লওঁ। আমি গোটেইকেইটা বহিছোঁ ইয়াতে, ভাতে খাওঁ বুলি ভাবিলোঁ, ধুনীয়াকৈ বহিছোঁ। আজি ভিডিঅ'টো ইয়াৰ পৰা আমি শেষ কৰিম, গতিকে বাই বাই, আকৌ লগ পাম। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই গাইজ, বাই বাই হোটেল হিমালয়, বাই বাই।